এই গাল ধর পাবলিক এই গাল ধর গেমলা হো গেমলা হো তোমরা পাবলিক ধরো তোমরা মিজা কথা কি মিজা তোমরা আগামী এক দিন মিজা ও যা আরো বন্ধন আরো একবার বন্ধন বিগত কিছুদিনৰ পৰা যেনে কাউৰীজা বলাইপথাৰ এৰিয়াত যেনেকৈ গৰাখনে বান বিধ্বস্ত মানে ঘৰ বাৰ ভাঙি আছে মানুহৰ তো সেইটো কাৰণে বলাইপথাৰ কাউৰীজা আজি মছজিদত এইটো অকণমান অৱস্থা বেয়া তাৰমানে খুব সোনকালে সেইটো মছজিদটো ভাঙি যাব পাৰে তেনেকুৱা অৱস্থাত আছে গতিকে আল্লাহে কৃপা কৰি এই বস্তুটো বচাই ৰাখিব পাৰে সেইটো কাৰণে কৰিছে আৰু আমি সমস্ত ৰাইজেও বা এই অঞ্চলৰ মানুহ যুৱকসকল ওলাই আহিছে তেওঁলোকে হাতে হাতে কামো কৰিছে এইটো ৰক্ষা কৰিবলৈ কিন্তু এই ক্ষেত্ৰত আপোনাৰ জনপ্ৰতিনিধিয়ে হওক বা এম এল এ সাংসদেই হওক সেইসকলৰ ভূমিকা কিন্তু খুবেই দুৰ্বল আমি ক'ব বিচাৰোঁ যে এই অঞ্চলৰ মানুহৰ পইচাৰে কিন্তু একচুৱেলি সাংসদসকলে ইমান বিলাসী লাইফষ্টাইল যাপন কৰে তেওঁলোকে গাড়ী ঘোঁৰাত ঘূৰে বিলাসী লাইফষ্টাইল এ চিত বহি ফ্লাইটত ঘূৰা ফিৰা কৰে তেওঁলোক সেই কিন্তু এই অঞ্চলৰ মানুহ বা সমস্ত জনীয়াবাসী বা বৰপেটা লোকসভা অঞ্চলৰ যিমানখিনি মানুহ আছে এইবিলাক মানুহৰ মানে কষ্টৰে উপাৰ্জন কৰা পইচাৰ এটা অংশ তেওঁলোকে কিন্তু জীৱন যাপন কৰি আছে কিন্তু আজিৰ এই দুখৰ অৱস্থাত এই আজি বেদনার সময়ত মানুহ কিন্তু তেওঁলোকে জনপ্ৰতিনিধিসকলৰ যি ভূমিকা থাকিব লাগিছিলে তেওঁলোকে কিন্তু সেই ভূমিকা দেখা পোৱা নাই তেওঁলোকে ইয়াত অহাও নাই তেওঁলোকে কোনো ধৰণৰ মানে এইটো প্ৰতিৰোধ কৰিবলৈ যিমানখিনি কৰিব লাগিছিল সেইটো কিন্তু কৰা নাই চৰকাৰ পক্ষক আমি বাৰে বাৰে দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছোঁ এম এল এ কৰিছোঁ কিন্তু চৰকাৰ পক্ষৰ পৰা কিন্তু এই অঞ্চলৰ মানুহৰ প্ৰতি কিন্তু তেওঁলোকৰ যিটো দায়বদ্ধতা দেখাব লাগিছিল সেইটো কিন্তু দেখুওৱা নাই আপোনাৰ দুখ লাগিব যদি এই অঞ্চলৰ কোনোবা আপোনাৰ মহিলা মানুহৰ ওচৰত আপুনি যদি যায় নহয় মানে বিগত দহ দিনৰ পৰা মই এইখন অঞ্চলৰ লগত মই আছোঁ দিনে ৰাতিয়ে মানে হাৰে হিমজে মানে যিমানখিনি পাৰিছোঁ হাতে কামে মানুহৰ ঘৰ দুৱাৰ ভাঙি উঠাই লোৱাত মানে সহযোগো কৰিছোঁ কিন্তু আমি সাধাৰণ মানুহ এই অঞ্চলৰ কিছুমান যুৱকসকলে মোক দিনে ৰাতিয়ে আমাক ফোনো কৰে যে দাদা কিবা এটা কৰ কিবা এটা কৰ কিন্তু আমি সামান্য মানুহ আমি খালি সান্তনাৰ সুৰত কওঁ যে কিবা এটা কৰিম কিন্তু আমাৰ হাতত নাই পইচা আছে না আমাৰ হাতত সিমান ক্ষমতা আছে আমি কিন্তু একো কৰিব পৰা নাই যদি এই অঞ্চলৰ মানে ঘৰ এটা বনোৱাত এগৰাকী মহিলাৰ কিমান মানে মানে তেওঁলোকৰ এটা ইম'চনেল এটা কানেক্ট থাকে আবেগ এটা থাকে ঘৰৰ মানে পুৰা জীৱনৰ পইচা লগাই কেনে কামায়ঞ্চৰণৰ পইচা লগাই কেনে ঘৰ সাজে আৰু চকুৰ আগত যেতিয়া সেইটো সেই ঘৰটো ভাঙি নদীত গুচি যায়
هيدو كي جانتون هيدو كي مانة مانة بدونا هيكني بستو كينتو أمي هادورن ماي جو مانو هادو بوزادو كون مان كوستو هوا أمي نواري. وتيجي موي هنسولر وتيجي دوب غوري غوري مونتا بنتي مهيلا مانو لقط مودي كثابة ديسو. جدي أزو نيستور مانو هيكني أي مهيلا هكولار جدي لقط جدي كون مان كثابة تي أنتو راتما كوبي يوتيوب أمي تو داتك كويسو. وتيجي إم إل إيه بيداي خاك با هنغدا كولك مان কৰ জৰো নোট কৰিম ইয়াত কোনো ৰাজনীতি কৰিবলৈ নালাগে তো চৰকাৰ পক্ষকমে অনুৰোধ জনাম তেওঁলোকে আহি এই মানুহখিনি বেদনাখিনি বুজক বা খুনকালে কিবা এটা কৰিবলৈ চেষ্টা কৰে হেইটো মানে আহ্বান থাকিব অনুৰোধ থাকিব আৰু আখেপাখে থকা মানুহ অঞ্চলবাসী মানুহক আমি অনুৰোধ জনাম যে তেওঁলোকে এই নদীখন প্ৰতিক্ষৰ ৰক্ষা কৰাৰ কাৰণে যিমানখিনি চেষ্টা তেওঁলোকে কৰিব পাৰে লাগিলে নিজৰ পকেটৰ পৰা দুই চাৰি পইচা বা যি পাৰে যি কণ্ট্ৰিবিউচন পাৰে সেইটো কৰি কেনে এটলিষ্ট সহযোগ কৰক এট লিষ্ট হয়তো আমি কি অলরেডি বহুতখিনি গৈছে কিন্তু কিছু হলে আমি রক্ষা কৰিব পাৰিম হেতু আমি মানে আহ্বান জনাইছো 15 20 দিনৰ পৰা আপোনালোকে নিজেও চাই আহিছে বৰ্তমান যেটো নদীৰ মানে তাণ্ডৱ প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়াই খুব এটা মানে বিখাক্ত ৰূপ লৈছে যেন এটো কলগাছিয়া লৈ বাবুকি কৰিয়াই লৈ আহিছে এতিয়ালৈকে নদীৰ যেটো মানে কারেন্ট এতিয়ালৈকে মানে কন্ট্রোল হোৱা নাই বিভিন্ন জায়গাত চৰ বা য'ত মানে বেকিৰ খোট আছে তাতে তেওঁলোকে মাথাউৰিত কাম কৰি আছে তথাপি এইটো এতিয়ালৈকে কন্ট্ৰলত অহা নাই হয় মোটামুটি আজিৰ পৰা মই যিটো হিচাপ কৰিছোঁ 67 নতুনকৈ ঘৰ দুৱাৰ উঠাই লৈ গৈছে আৰু পুৰণা আছে আপোনাৰ 60 মান মুঠতে 130 বা 40টা ঘৰ ইতিমধ্যে নদীৰ বুকত যা গৈছে আজিও ভাঙি আছে আৰু আমাৰ যিটো অসম বা ভাৰত চৰকাৰ আছে তেখেতক আমি বাৰে বাৰ অনুৰোধ কৰি আছোঁ যে এইখিনি নৈপৰীয়া ৰাইজক যিখিনি তেওঁলোকে ক্ষতিগ্ৰস্তৰ সন্মুখীন হৈছে সাময়িকভাৱে হ'লেও তেখেতক কিবা এটা ক্ষতিপূৰণ দি তেওঁলোকক পুনৰ সংস্থাপনৰ এটা ব্যৱস্থা কৰিব লাগে আৰু যিটো নদী সমস্যা আৰু বানপানীৰ সমস্যা এই দুটা সমস্যা জাতি বৰ্ণ ধৰ্ম সবকে প্লাবিত কৰে সবকে এফেক্টেড কৰে গতিকে এই দুটা সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিলে আমাৰ জনসাধাৰণ নিশ্চয় উপকৃত হ'ব